হেল্ল' গাইজ পুনৰবাৰ ইলেক্ট্ৰিকেল আছাম ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ গাইজ আজি পুনৰবাৰ এটা মজাদাৰ ভিডিঅ' লৈ আহিছোঁ এটা মজাদাৰ টপিক লৈ আহিছোঁ যাতে আপোনালোকৰ অলপ হেল্প হয় তো ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে ইলেক্ট্ৰিকেলৰ লগত জড়িত যিকোনো ধৰণৰ ভিডিঅ'বিলাক পাই থাকিবৰ কাৰণে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব গাইজ যদিও মোৰ এই চেনেলটোত ইলেক্ট্ৰিকেলৰ ওপৰত ভিডিঅ' দিয়া হয় তথাপিও মই মাজে মাজে টেকনিকেল ভিডিঅ' দিম বুলি ভাবিছোঁ তো গাইজ আজি দেখাই আছোঁ আপোনালোকক ঘৰত দিয়া কালাৰবিলাক একচুৱেলি কেনেদৰে বনোৱা হয় কেনেদৰে মেচিনত যে বনোৱা বুলি কয় কম্পিউটাৰত যে মিক্সিং কৰা বুলি কয় সেই বস্তুটো কেনেদৰে কৰা হয় সেইটো আপোনালোকক দেখাই আছোঁ তেতিয়াহ'লে আগফালে আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ গাইজ একচুৱেলি এই যে কালাৰবিলাক আপোনালোকৰ যে ঘৰত ব্লু গ্ৰীণ বা সেউজীয়া যিকোনো ধৰণৰ এই যে ৱালত যে কালাৰবিলাক লগায় একচুৱেলি সেই কালাৰবিলাক আগৰ পৰাই তেনেকুৱা নাথাকে এইবিলাক একচুৱেলি আপোনাৰ হোৱাইট বা য়েলো এনেকুৱা বগা বা হালধীয়া এনেকুৱা কালাৰত আহে প্ৰথমতে তাৰপিছতহে তাত সেই সেই হিচাপে আপোনালোকে কালাৰ কিছুমান চইচ কৰি সেই হিচাপে নাম্বাৰ আছে সেই নাম্বাৰবিলাক কম্পিউটাৰত মিলাই সেই হিচাপে সেই বগা বা হালধীয়া সেই কালাৰটোত এতিয়া যে দেখিছে আপোনালোকে এইবিলাক কেমিকেলবিলাক মিক্স কৰি সেইবিলাক ইয়াতে দিয়া যায় কেমিকেলবিলাক মিক্স কৰি কোনটো কিমান লাগিব সেই পৰিমাণে দি ফেলে এইবিলাক কোনটো কিমান পৰিমাণে লাগিব সেই হিচাপে দি ফেলে ইয়াতে এইবিলাক মিক্সিং কৰি মেচিনত দি মিক্সিং কৰি তাৰপিছতে সেই যিটো আপোনালোকে কালাৰ কিতাপ টাইপৰ থাকে সেই কিতাপখনত যে কালাৰ চইচ কৰিব দিয়ে সেই হিচাপে আপোনাৰ কালাৰটো চইচ কৰি ইয়াতে সেই যিটো নাম্বাৰ আছে এইবিলাক যে দেখিব পাইছে এইবিলাক যে মিলাই আছে সেই হিচাপে ইয়াতে কেমিকেলবিলাক দিব দি তাৰপিছত মিক্সিং কৰাৰ পিছতহে আপোনালোকৰ যিটো আপুনি বিচাৰে সেই অৰিজিনেল কালাৰটো পোৱা যায় ক'লো নহয় আপোনালোকক এইবিলাক কালাৰবিলাক প্ৰথমতে বগা বা হালধীয়া এনেকুৱা অৱস্থাত থাকে চববিলাক এনেকুৱা নহয় বাৰু কিছুমান যিকোনো এটা কালাৰ যদি চইচ কৰে আপোনালোকে সেই কালাৰটোৰ এটা নিৰ্দিষ্ট নাম্বাৰ থাকিব এটা কোড থাকিব সেই কোড হিচাপে এইবিলাক কেমিকেলবিলাক দি দিয়ে তাৰপিছত ফাইনেল এইবিলাক যেতিয়া হোৱাৰ পিছত এইবিলাক ঢাকনি পুৰা ধুনীয়াকৈ টাইটকৈ মাৰি এই যিটো মেচিন দেখিছে আপোনালোকে এই মেচিনটো ধুনীয়াকৈ এনেকৈ দিব কিছুমান মেটেলিক কালাৰ গ্ৰিলত লগোৱা লোহাত লগোৱা বা কাঠত লগোৱা সেইবিলাক আগৰ পৰাই বনোৱা থাকে কিছুমান কিন্তু যিবিলাক ৱালত লগোৱা হয় সেই ৱালত লগোৱাবিলাক প্ৰায় এনেকুৱা থাকে প্ৰথমতে ইয়াতে যিবিলাক দিব লাগে কেমিকেলেই হওক বা যিয়ে হওক ধুনীয়াকৈ দি ধুনীয়াকৈ ঢাকনিখন টাইট কৰি মাৰি ধুনীয়াকৈ এইটো যিটো মেচিন দেখিব পাইছে আপোনালোকে এই মেচিনটো ধুনীয়াকৈ বহাই দিব বহাই এইখন মেচিনৰ ঢাকনি মাৰি দিব মাৰি ইয়াৰে ছুইচটো চলাই দিব এনেকৈ চলাই দিয়াৰ পিছত প্ৰায় 1 বা 2 মিনিট এনেকৈ ধুনীয়াকৈ চলি থাকিব চলি এনেকৈ প্ৰায় 1 বা 2 মিনিট ধুনীয়াকৈ মিক্সিং হ'ব মিক্সিং হৈ ফাইনেলি আমাক যিটো কালাৰ লাগে সেই কালাৰটো আমি ধুনীয়াকৈ পাই যাম প্ৰায় 1 বা 2 মিনিট চলাৰ ফলত এইটো মিক্সাৰ হোৱাৰ ফলত এইখন আমি ধুনীয়াকৈ খুলি দিম খুলি ধুনীয়াকৈ এই দুটা ধুনীয়াকৈ উলিয়াই লৈ আনি ইয়াৰ যিটো কালাৰ হ'ব যিটো আমি মিক্স কৰাৰ ফলত যিটো ফাইনেল কালাৰ হৈছে সেই কালাৰটো ইয়াৰ পৰা ধুনীয়াকৈ লৈ ফেলে ইয়াতে ঢাকনিখনত ধুনীয়াকৈ মাৰি দিম যাতে আমাৰ চিনি পোৱাত সুবিধা হয় যে এইটো কালাৰ এইটো হয় ধুনীয়াকৈ এনেকৈ আমি দি দিম ফাইনেলি আমাৰ যিটো আমি কালাৰ বিচাৰিছিলোঁ সেই কালাৰটো এনেদৰে পাই যাওঁ তো গাইজ দেখিব পালে আচলতে এনেদৰে ঘৰত আমি যিবিলাক ৱালত যিবিলাক কালাৰ লগাওঁ সেই কালাৰবিলাক আপোনালোকে ভাবে চাগে ডাইৰেক্ট কিনি আনি ডাইৰেক্ট এনেদৰে লগাই দিব পাৰি কিন্তু আচলতে সেনেদৰে লগাব নোৱাৰি এনেদৰে আমি দোকানৰ পৰা ধুনীয়াকৈ মেচিনত বনাই আনি তাৰপিছতহে ফাইনেল কালাৰটো আমি ধুনীয়াকৈ ৱালত লগাই দিওঁ তো দেখিব পালে আপোনালোকক অকণমান দেখাব চেষ্টা কৰিলোঁ কেনেদৰে কালাৰ এটা বনোৱা হয় ঘৰত লগোৱা ৱালৰ কালাৰটো কেনেদৰে বনোৱা হয় তো গাইজ আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকৰ অলপ হ'লেও ভাল লাগিল তো যদি ভিডিঅ'টো চাই অলপ হ'লেও কিবা ভাল লাগিল বা বুজিলে বা শিকিলে তেতিয়াহ'লে ভিডিঅ'টো এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কেনেকুৱা পালে আপোনালোকৰ মতামতবিলাক ধুনীয়াকৈ কমেণ্ট কৰি জনাই দিব তেতিয়াহ'লে লগ পাম বেলেগ দিন বেলেগ এটা ভিডিঅ'ত তেতিয়ালৈকে টেক কেয়াৰ জয় অসম বাই বাই